যিসকলে নেকি ইণ্ডিয়ান অইলত কৰ্পৰেশ্যনত যিসকলে চাকৰি কৰিব বিচাৰে তেওঁলোকৰ বাবে সুখবৰ, হাই ছেকেণ্ডেৰী পাছ, মেট্ৰিক পাছ, যিকোনো মেট্ৰিক পাছৰ পৰা আৰম্ভ হৈছে এই ৰিক্ৰুইটমেণ্টৰ বাবে সকলোবিলাক কথা পাতিম এই ভিডিঅ'টোত। তো ফাৰ্ষ্ট অফ অল আমি কথা পাতিম ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড অৰ্থাৎ IOCL বুলি যিটো কোৱা হয় চিম্পলি, তাৰ বিষয়ে নতুনকৈ ৰিলিজ পাইছে আৰু লগতে IOCL এপ্ৰেণ্টিছৰ বাবে নতুনকৈ এটা পোষ্ট ওলাইছিল, এপ্লাই হৈ আছে, তাতে মই ভিডিঅ' বনাইছিলোঁ, ডিছক্ৰিপশ্যনত পাই যাব, হয়তো আপোনালোকে আই বাটনত ক্লিক কৰিলেও লিংকটো পাই যাব, তাৰ পৰা আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ চাব পাৰিব। তো এইটো হৈছে অসমৰ বাবে, মই ফাৰ্ষ্ট অফ অল সেইটো অলপ বেলেগ, এইটো বেলেগ, তো এইটো বিষয়ে কথা পাতিম। তো যিটো হৈছে ৰেফাৰেন্স ডিভিজনৰ পৰা আহিছে, তো ফাৰ্ষ্ট অফ অল আমি কোৱালিফিকেশ্যন ডিচিপ্লিন বা কেনেকুৱা ধৰণৰ কি পোষ্ট সকলোবিলাক কথা পাতিম। এইখন হৈছে আপোনালোকে অফিচিয়েল নটিফিকেশ্যন য'ত ডাউনলোড কৰি আপোনাৰ চাব পাৰিব। তো ফাৰ্ষ্ট অফ অল আমি ট্ৰেইন ডিচিপ্লিনৰ বিষয়ে কথা পাতিম, য'ত নম্বৰ ওৱানত দি আছে 101, যিটো কোৱা হৈছে যে ট্ৰেইন এপ্ৰেণ্টিছ, ইয়াত কেমিকেল প্লাণ্ট ডিচিপ্লিন কেমিকেল, য'ত কোৱালিফিকেশ্যন দিয়া আছে 3 বছৰীয়া BSc লাগিব, য'ত ফিজিক্স, মেথামেটিক্স, কেমিষ্ট্ৰি, ইণ্ডাষ্ট্ৰিয়েল যিকোনো থাকিব লাগিব। লগতে ইয়াত ৰিফাইনেৰী ব্ৰাঞ্চৰ নাম দিয়া আছে, য'ত আছে গুৱাহাটী, বৰুণী, গুজৰাট, বিভিন্ন ধৰণৰ দিয়া আছে। তাৰপিছত য'ত ইয়াত ট্ৰেইনিং দিয়া হ'ব 12 মাহ ট্ৰেইনিং দিয়া হ'ব, টোটেল আপোনালোকে পোষ্ট চাব পাৰিব। আৰু ইয়াত ভাগ ভাগ কৰি দিয়া আছে কিমান ক'ত কি কেনেকুৱা পইচা আছে, OBC, ST, ST কিমানৰ বাবে পোষ্ট আছে, ভালদৰে ডেডুকেশ্যন ডাউনলোড কৰি চাব পাৰিব। তো ফাৰ্ষ্ট অফ অল ইয়াত বিভিন্ন ধৰণৰ দিয়া আছে, নম্বৰ ওৱানত 3 বছৰ BSc লাগিব, নম্বৰ টুত যিটো 102 বুলি দিয়া আছে ইয়াত লাগিব আপোনালোকক মেট্ৰিক পাছ কৰিব লাগিব, লগতে 2 বছৰ ফিটাৰ কোৰ্চত আপোনালোকৰ ITI থকাটো কম্পালচৰি দিয়া আছে। তাৰপিছত 3 নম্বৰ দিয়া আছে, য'ত দিয়া আছে ট্ৰেইন এপ্ৰেণ্টিছ ব্ৰইলাৰ ডিচিপ্লিন মেকানিকেল, য'ত 3 বছৰ BSc লাগিব, ঠিক তেনেদৰে আগৰটোৰ নিচিনাই ফিজিক্স, মেথামেটিক্স আৰু কেমেষ্ট্ৰি লাগিব। তাৰপিছত 104 যিটো টেকনিকেল এপ্ৰেণ্টিছ আছে, তাতে আপোনালোকক কোৱালিফিকেশ্যন লাগিব 3 বছৰীয়া ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং, নাইবা ৰিফাইনাৰী এণ্ড পেট্ৰল কেমিকেল যদি ইঞ্জিনিয়াৰিং ডিপ্ল'মা আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব, য'ত পিৰিয়ড টাইমৰ ট্ৰেইনিং টাইপ হ'ব 12 মাহ। তাৰপিছত আমি 105 যিটো টেকনিকেল এপ্ৰেণ্টিছ ডিচিপ্লিন মেকানিকেলৰ যদি কথা পাতিম, তাতে 3 বছৰ ডিপ্ল'মা লাগিব, য'ত মেকানিকেল ইঞ্জিনিয়াৰিং লাগিব। তাৰপিছত দিয়া আছে টেকনিচিয়ান এপ্ৰেণ্টিছ, যিয়ত 3 বছৰীয়া ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত। তাৰপিছত এইখিনি বাৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ অলপ হায়াৰ পোষ্ট, তো আমি চিম্পলি ডাইৰেক্ট যাম, ইয়াত দিয়া আছে 108 পোষ্টটো দিয়া আছে, আপোনাৰ এপ্লাই কৰিব পাৰিব, যিসকলে নেকি BA BSc BCOM যিকোনো ডিগ্ৰী যদি আপোনাৰ আছে 3 বছৰ তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব এইটোৰ পোষ্টৰ বাবে, ইয়াত কোনো ধৰণৰ ডিপ্ল'মাৰ প্ৰয়োজন নাই। তাৰপিছত দিয়া আছে 109, য'ত অনলি BCOM কৰাসকলে এপ্লাই কৰিব পাৰিব, 3 বছৰ BCOM পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত 110 যিটো দিয়া আছে ট্ৰেইন এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ ফ্ৰেছাৰ এপ্ৰেণ্টিছ, ইয়াত ফ্ৰেছাৰৰ বাবে হয়, য'ত ক্লাছ হাই ছেকেণ্ডেৰী HS পাছ কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব, এইটো এটা ইম্পৰ্টেণ্ট পোষ্ট আৰু ইয়াত কোনো ধৰণৰ ডিপ্ল'মাৰ প্ৰয়োজন নাই, ডাইৰেক্টলি আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত নেক্সট দিয়া আছে 100 TOO1 দিয়া আছে, যিটো ট্ৰেইন এপ্লাই ডাটা এণ্ট্ৰি অপাৰেটৰ, এইটো স্কিল চাৰ্টিফিকেট হোল্ডাৰৰ বাবে, য'ত ক্লাছ হাই ছেকেণ্ডেৰী পাছ কৰিলে লগতে স্কিল চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়া আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব, য'ত পিৰিয়ড অফ টাইম দিয়া আছে 15 মাহ। তাৰপিছত ইয়াত আমি অনলাইনৰ ডেট আৰম্ভ কৰিম, লাষ্টৰ ফালে যেতিয়া অফিচিয়েল নটিফিকেশ্যন লাষ্টত যাব তেতিয়া ইয়াত ইম্পৰ্টেণ্ট কিছুমান ডেট দিয়া আছে। নম্বৰ ওৱান, যিটো অনলাইন অপেনিং এপ্লিকেশ্যন হৈছে 25 অক্টোবৰ আৰম্ভ হৈছে, লাষ্ট ডেট ছাবমিছন অনলাইন এপ্লিকেশ্যনৰ যিটো লাষ্ট ডেট হৈছে সেইটো 15 নৱেম্বৰ। তাৰপিছত যিটো আপোনালোকৰ এডমিট কাৰ্ড এক্সামৰ বাবে যিটো এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব সেইটো 20 নৱেম্বৰত, খুব সোনকালে দিব, 5 দিন পিছতে অনলাইন সমাপ্ত হোৱাৰ 5 দিন পিছতে দিব এডমিট কাৰ্ড। এক্সাম ডেটো দিয়া আছে, প্ৰথম ৰিটেন এক্সামিনেশ্যন হ'ব, যিটো ৰিটেন এক্সামিনেশ্যন ডেট দিয়া আছে 24 নৱেম্বৰ। তাৰপিছত যিটো টেনেটিভ ডেট অফ পাব্লিকেশ্যন অফ ৰিটেন ৰিজাল্ট টেষ্ট, যিটো ৰিটেন এক্সামিনেশ্যন টেষ্টটোৰ যিটো ৰিজাল্ট দিব সেইটো 29 নৱেম্বৰতে দিয়া হ'ব, অৰ্থাৎ নৱেম্বৰ মাহতে মেক্সিমাম কামখিনি সমাপ্ত কৰিব। তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ডেট দিয়া আছে 4 ডিচেম্বৰৰ পৰা 11 ডিচেম্বৰৰ ভিতৰত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটো সমাপ্ত হ'ব। এইখিনি আছিলে ইম্পৰ্টেণ্ট কথা, কিবা প্ৰব্লেম থাকিলে, কিবা নজনা কথা থাকিলে, আৰু লগতে কৈ দিছোঁ এইটোৰ যিটো কেনেকৈ অনলাইন কৰিব তাৰ বিষয়ে মই ভিডিঅ' বনাই আছোঁ, অহাকালি আপলোড দিয়া যাব, আজি দেৱালী হিচাপত সেইটো হনমনে হৈ গ'ল বাৰু, কোনো কথা নাই। আজি আপোনালোকে নেট ৰিকুৱাৰমেণ্টৰ বিষয়ে ভালদৰে চাই লওক, ডাউনলোড কৰি ক'ত কেনেকুৱা কোৱালিফিকেশ্যন লাগিব, মেইনলি ইয়াত হাই ছেকেণ্ডেৰী পাছৰ বাবে মই এপ্লাই কৰা দেখাম, বাকীখিনি বাৰু ইঞ্জিনিয়াৰিং ডিপ্ল'মা কাৰো ধৰণ নাই, বাট হাই ছেকেণ্ডেৰী পাছৰ পৰা এপ্লাই দেখাম, ডেছক্ৰিপশ্যনত পাই যাব, আই বটনত ক্লিক কৰিলে পাই যাব। তো ফাৰ্ষ্ট অফ অল এইখিনি আছিলে ইম্পৰ্টেণ্ট কথা, কিমান প্ৰব্লেম থাকিলে তলত কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইবাৰ অলপ কমি আছে, তো মোক ছাবস্ক্ৰাইবাৰটো লাগে, আৰু ৱাচ টাইমটো যাতে আপোনালোকে প্লিজ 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 ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, যাতে আপোনালোকৰ কাম আহে মোৰো কাম আহে। তো এইখিনি আছিলে ইম্পৰ্টেণ্ট কথা, ধন্যবাদ, লাইক কৰিব, শুভৰাত্ৰি, হেপী দেৱালী।